ৱেলকাম বেক টু মাইক চেনেল জ্ঞানদীপ ভাই হে দ' আজি আপোনালোকৰ এটা বেলেগ মানে বেলেগত বেলেগ বস্তু এটা দেখাবলৈ যাইছোঁ মানে কি কি বস্তু কৈছোঁ তেনেহ'লে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ৰৈ দপোনালোকে চাগে কলা শৰিয়হৰটো চিঞ চিনি পায়ে কয় এই দেহতটো দেখাইছোঁ মানে দস্ত আহ কওক মই যিহেতু সৰু ল'ৰা হিচাপে এইকেইদিন ঘৰতে ভিতৰ দিছোঁ যিহেতু কৰোণা ভাইৰাছ আৰু বেছিকৈ মানে স্কুল পাতিও বন্ধ দিছে সকলোকে মোৰ সৰু ল'ৰা এটা কথা কওক সকলোৱে ডাঙৰ সৰু ল'ৰাই কিতাপ চাই থাকিব মই কিতাপ চাইছোঁ অলপ ঘৰতে কৰিছোঁ দেই ঘৰতে ভালকৈ থাকক একদম শাক খানা পিন্ধা পূৰা মজবুতকৈ কৰি ৰাখক সেই সৰু ভিডিঅ' দিম বুলি ভাবিছোঁ মানে কি বনাম দস্ত দিডিঅ'টো চা চাই থাকিব দস্ত সেই দজিকালি যি হৈছে মানে খা খাব ধৰণৰ মৰণ নাই দেই দব ওলাইছোঁ আপোনালোকে সদায় হাত ধুই লোৱা নাথাকিব অঁ অঁ সেই চেনিটাইজাৰ লগাব আৰু বাহিৰত গ'লে চেনিটাইজাৰ আৰু মাস্কখন মাৰি দিব মাছখন মাৰিবতো হৈ পকখন লৈও যাব দস্ত হেৰু মানে সৰু সৰু ল'ৰা ছোৱালীবিলাকে বাহিৰত নলব দিয়কচোন ময়ো ওলাই নাই দস্ত অঁ হেৰি অঁ ম মই এনেকৈ ঘৰৰ অঁ সৰু সৰু ভিডিঅ' দি থাকিম আপোনালোকে ভিডিঅ' চাই থাকিব চাওক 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 এইটো হ'ল কলা সৰিয়হ দুষ্ট চাওক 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 দুষ্ট এইটো দি আজি কি কি কাম কৰিব পাৰি আপোনালোকক কৈছোঁ দুষ্ট সেনো এইটো দি মেচিনত তেল এলপেৰি খাব পাৰি দ আৰু তাৰ উপৰিও আৰু এটা কাম কৰিব পাৰি আপোনালোকক আজি কৈছোঁ চাওক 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 এই এই বেহতটো দি দোষ্ট মানে আপোনালোক যে এই মাত্ৰ মই দেখাইছিলোঁ কলা বে বেহৰটো ক'লা বেহৰটো দি কি কি কাম কৰিব আপোনালোকৰ প্ৰথম শেহত তেল চেপি খাব পাৰি আৰু এটা কাম কৰিব পাৰি মানে প্ৰথম বেছি নহয় দে এক কেজিমান আন বেহৰ আনিব ক'লা বেহৰ তাৰপিছত একদম চাফাকৈ ধুই দুইদিন ৰ'দত দিব দুইদিন ৰ'দত দিয়া হোৱাৰ পিছত আপোনালোকে ঢেঁকীত খুন্দি যিটো গুড়া সেই গুড়াটো দি কি কি কাম কৰিব আপোনালোকক কৈছোঁ আহক দুষ্টু সেইটো এক কি দিব লাগে আপোনালোকক কৈছোঁ প্ৰথম এক লহুত দিব লাগে জলকীয়া দিব লাগে আৰু দুষ্ট নিমখ দিব লাগে দুষ্ট মানে ভীমকলৰ সাৰ মানে ৰ'দত শুকাই দি মানে এনেকৈ থৈছে আৰু মাহোনকিতোপ ধো ধুনিয়াকে খালিখিনি অল সে চাওকচোন এটা গ্লাছত দি হে এই মানে পুরা অরিজিনেল মানে অরিজিনেল খাল দোস্ত হে দোস্তো এতিয়া আর জ্বালা নিমখ ফিম্ব কলর খার আর নহর উল দি হক আমি এটা খারলে বনাং তেনে হক দোস্ত মানে মা মই যে মাত্র দেখালো সকলো বস্তু ইয়াতে মিক্স কৰা হৈ গ'ল দস্ত মিক্স কৰি এনেকৈ এটা লডা কৰি থৈ দিছে আৰু কলপাতত কেনেকৈ বান্ধি আপোনালোকক দেখাওঁ আৰু সেই দস্ত মানে কলপাত কাটিব নালাগে কলপাত কাটি উঠি অলপ ৰ'দত শুকাব লাগে দ এইটো দেখিছেনে কেনে কিমান ধুনীয়াকৈ বান্ধিছে এ হৈছে দিয়কচোন কেইটামান বান্ধা ধুনীয়াকৈ বনাই দিয়া এয়া কিমান ধুনীয়াকৈ গোল গোল কৰি এনেকৈ বান্ধি ৰ'দত দিব লাগে দুদিনমান ৰ'দত দিব ৰ'দত দিয়া হোৱাৰ পিছত দস্ত খাব পাৰিব দ'ষ্ট অঁ আমাৰ মানে সাৰলিখিনি ৰ'দত দিয়া হৈ গ'ল দেই ষ্ট'ভ অঁ মানে সাৰলি অসমীয়া মানুহ খাই কিন্তু নহয় হৈ গৈছে আপোনালোকে বনাই দাব দৌ আপোনালোকে যদি বনাব জানে এই বনাব আৰু এক পুৰা পানীটা ভাত ল'ব আৰু এই অলপ ল'ব পূৰা মাৰি দিব বহুতে বনাব জানে বহুতে বনাব নাজানে যোনে যোনে নাজানে আমাৰ তাই আহিব আমাৰ মাইডো বনাই দিবলৈ অস্তু হেষ্ট মানে বনাই উঠি লগে লগে না না নাখাব দিয়ক তিনিদিনমান আন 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 ৰ'দত শুকাব তাৰে ওচৰত খাব দালে তিতা হৈ যায় দিয়া ভাবিছে কেৱল অলপ জ্বলা দিয়াকে বনাব পাৰি কিন্তু জ্বলা নিদিয়াকে বনাব সৰু ল'ৰা ছোৱালীবিলাকে জ্বলা দিলে জ্বলা পাব নোৱাৰো দেইকাৰণে জ্বলা নিনিদিয়াকে এই বস্তুটো দস্ত